মুহূর্ত দিব বিচাৰিছো ৰাজনীতিৰ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যিকোনো মুহূৰ্তত ভংগ হ'ব পাৰে বিজেপি চৰকাৰ যাৰ বাবে নিজৰ চৰকাৰ ৰক্ষা কৰিবৰ বাবে এতিয়া মুছলমানক লৈ লক্ষ্য কৰি লৈছে বিজেপিয়ে হিন্দুত্বৰ কাৰ্ড নচলিল হিন্দুত্বই বিজেপিক ৰক্ষা কৰিব পৰা নাই গতিকে এবাৰ মুছলমানক লক্ষ্য কৰি লৈছে আৰু উত্তৰ প্ৰদেশত বিষমবাদে দেখা দিছে উত্তৰ প্ৰদেশৰ বিজেপিত বিষমবাদ গতিকে উত্তৰ প্ৰদেশৰ নিজৰ চৰকাৰ ৰক্ষা কৰিবৰ বাবে যোগী আদিত্যনাথে এবাৰ উপনির্বাচনত খেল খেলিবলৈ লৈছে অর্থাৎ রণনীতি সলনি কৰিছে মুছলমানৰ জনপ্ৰতিনিধিক সাক্ষাৎ কৰি মুছলমানক এবাৰ টিকট প্ৰদান কৰিব নিজৰ চৰকাৰ ৰক্ষা কৰিবৰ বাবে এবাৰ বিজেপিয়ে এই ৰণকৌশল অবলম্বন কৰিছে উত্তৰ প্ৰদেশত আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম লোকসভা নিৰ্বাচনত মুখ ঠেকেচা খোৱাৰ পাছতেই সলনি হৈছে এতিয়া বিজেপিৰ ৰণনীতি হিন্দুৰ কাৰ্ড ৰাজনীতিৰ পৰা আঁতৰি উপ নিৰ্বাচনত বিজেপিৰ লক্ষ্য এবাৰ মুছলমান উত্তৰ প্ৰদেশ গুজৰাটৰ হিন্দুৰ ভূমিত এবাৰ মুছলমানৰ কাৰ্ড এৰিব বিজেপিয়ে উপ নিৰ্বাচনত জয়ী হ'বৰ বাবে এই সিদ্ধান্ত উত্তৰ প্ৰদেশত সৰ্ববৃহৎ লোকচানৰ সন্মুখীন হৈছিল বিজেপিৰ যোগী চৰকাৰ আৰু সেয়ে উত্তৰ প্ৰদেশত মুছলমানক প্ৰাৰ্থিত্ব দিব এবাৰ বিজেপিয়ে যাৰ বাবে যুঁজা চলাইছে বিজেপিয়ে উত্তৰ প্ৰদেশৰ দহখনকৈ আসনত অনুষ্ঠিত হ'ব যিহেতু উপ নিৰ্বাচন উপ নিৰ্বাচনৰ দিন সমাগত তাৰ বাবে তৎপৰ হৈছে শাসক বিৰোধী উপ নিৰ্বাচনৰ পূৰ্বে বৃহৎ সাল সলনি আহিব পাৰে এইবাৰ যোগীৰ মন্ত্ৰীসভাতো আৰু উপ নিৰ্বাচনৰ পূৰ্বে যোগীয়ে সাক্ষাৎ কৰিছে মুছলমানৰ জনপ্ৰতিনিধিক মুছলমানৰ প্ৰতিনিধিক জনপ্ৰতিনিধিক সাক্ষাৎ কৰা পৰিলক্ষিত হৈছে যি সমষ্টিত মুছলমান প্ৰধান সেই স্থানতে বিজেপিয়ে মুছলমানক প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আৰু উত্তৰ প্ৰদেশত পূৰ্বৰ দৰে মুখ ঠেকেচা খাব নিবিচাৰে এবাৰ বিজেপি চৰকাৰে গতিকে এই সিদ্ধান্ত লোৱা হৈছে উত্তৰ প্ৰদেশত আৰম্ভ হৈছে যিহেতু বিষমবাদৰ ৰাজনীতি আৰম্ভ হৈছে উত্তৰ প্ৰদেশত যিকোনো মুহূৰ্ততে ভাঙিব পাৰে উত্তৰ প্ৰদেশৰ বিজেপি চৰকাৰ বিজেপি চৰকাৰ ভাঙি থানবান হ'ব পাৰে যিকোনো মুহূৰ্তত উত্তৰ প্ৰদেশত আৰু উপ নিৰ্বাচনৰ পূৰ্বে তিনিকোণীয়া বিষমবাদৰ সৃষ্টি হৈছিল উত্তৰ প্ৰদেশত আৰু মত অমিল হৈছিল যোগী মুখ্যমন্ত্ৰীগৰাকীৰ লগতে উপ মুখ্যমন্ত্ৰীগৰাকী আৰু বিজেপিৰ যিগৰাকী ৰাজ্যিক সভাপতি তেখেতৰ মাজত আৰু তাৰ পাছতে কেন্দ্ৰীয় চৰকাৰৰ কঠোৰ সকিয়নী আছিল যোগী চৰকাৰলৈ কেন্দ্ৰীয় চৰকাৰৰ সকিয়নী আছিল আৰু সেই যি সকিয়নী আছিল আৰু তাৰ পাছতে যোগী চৰকাৰে বিশেষকৈ উত্তৰ প্ৰদেশত লোকসভা নিৰ্বাচনত বাৰুকৈ মুখ ঠেকেচা খোৱাৰ পাছতেই এইবাৰ হিন্দুত্বৰ কাৰ্ড খেলা হিন্দুত্বক লৈ ৰাজনীতি কৰা এইবাৰ বিজেপিয়ে দেখিবলৈ পোৱা গৈছে মুছলমানক টাৰ্গেট কৰিছে লক্ষ্য কৰিছে মুছলমানক সাক্ষাৎ কৰিছে যোগী আদিত্যনাথে মুছলমানৰ জনপ্ৰতিনিধিক সাক্ষাৎ কৰি টিকট প্ৰদান কৰাৰ যুঁজা চলাইছে উপ নিৰ্বাচনতো যাতে একেদৰে লোকসভা নিৰ্বাচনৰ দৰে যাতে মুখ ঠেকেচা খাবলগীয়া নহয় তাৰ বাবে আগতীয়াকৈ যুঁজা চলাইছে ৰণনীতি কৌশল বা অৱলম্বন কৰিছে আৰু সেই মৰ্মেই উত্তৰ প্ৰদেশত অনুষ্ঠিত হ'বলগীয়া দহখনকৈ উপ নিৰ্বাচন বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া দহটা সমষ্টিৰ বাবে যিকেইটা সমষ্টিত মুছলমান জনপ্ৰতিনিধি আছে যিকেইটা সমষ্টি মুছলমান প্ৰধান আৰু সেইকেইটা সমষ্টিতে এতিয়া সংখ্যালঘু প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ যুঁজা চলাইছে বিজেপিয়ে যাৰ বাবে যোগী আদিত্যনাথে এফালৰ পৰা মুছলমানৰ জনপ্ৰতিনিধিক সাক্ষাৎ কৰা পৰিলক্ষিত হৈছে লোকসভা নিৰ্বাচনত মুখ ঠেকেচা খোৱাৰ পাছতেই এতিয়া এই ৰণনীতি কৌশল বা ৰণনীতি সলনি কৰিছে বিজেপিয়ে যাতে নিজৰ চৰকাৰ নিজৰ দখলত ৰাখিব পাৰে তাৰ বাবে এই পন্থা অৱলম্বন কৰা পৰিলক্ষিত হৈছে এটা ডাঙৰ খবৰ জনাইছোঁ পুনৰবাৰ যে দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ হঠাৎ হিন্দুত্বৰ ৰাজনীতিৰ এৰি এইবাৰ সংখ্যালঘুৰ কাষ চাপিছে বিজেপি আৰু লোকসভা নিৰ্বাচনত মুখ ঠেকেচা খোৱাৰ পাছতেই যোগী চৰকাৰে প্ৰথমবাৰলৈ মুছলমান প্ৰাৰ্থীক আগবঢ়াব পাৰে উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব আৰু আৰম্ভ হৈছে বিষমবাদো আৰু এই বিষমবাদৰ ফলতেই এনেদৰে এতিয়া নিজৰ চৰকাৰ ৰক্ষা কৰিবৰ বাবে বিজেপিয়ে এই নানা কৌশল বা ৰণনীতি অৱলম্বন কৰা পৰিলক্ষিত হৈছে আজি ৰণনীতিয়ে যাতে বিজেপি চৰকাৰ ধৰি ৰাখিব পাৰে তাৰ বাবেই যেন এতিয়া নকৰিবলগীয়া কামো যেন কৰিবলৈ বাধ্য হৈ পৰিছে বিজেপি আৰু সেই মৰ্মেই উত্তৰ প্ৰদেশত যোগী আদিত্যনাথ চৰকাৰে এইবাৰ দেখিবলৈ পোৱা গৈছে মুছলমানৰ জনপ্ৰতিনিধিক সাক্ষাৎ কৰিছে বিজেপিয়ে এইবাৰ হয়তো মুছলমানৰ জনপ্ৰতিনিধিক প্ৰাৰ্থিত্ব আগবঢ়াব পাৰে নিজৰ চৰকাৰ ৰক্ষা কৰিবৰ বাবে উত্তৰ প্ৰদেশৰ দহটাকৈ সমষ্টিত যিহেতু উপ নিৰ্বাচন অনুষ্ঠিত হ'ব সমাগত দিন তাৰ বাবে ব্যাপক তৎপৰতা শাসক বিৰোধীৰ মাজত আলোচনা চলিছে
যে কোনে কাক প্ৰাৰ্থিত্ব আগবঢ়াব আৰু তাৰ আগতে দেখিবলৈ পোৱা গৈছে এতিয়া যি সময়ত যোগী আদিত্যনাথ চৰকাৰে মুছলমানক কঠোৰ ভাষাৰে সমালোচনা কৰে কঠোৰ ভাষাৰে দমন কৰাৰ চেষ্টা কৰে আৰু সেইগৰাকী উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে এবাৰ মুছলমানৰ ওচৰত শৰণাপন্ন হৈছে মুছলমানৰ প্ৰাৰ্থী বিচাৰি মুছলমানৰ জনপ্ৰতিনিধিক সাক্ষাৎ কৰিছে এফালৰ পৰা যিকেইটা সমষ্টি মুছলমান প্ৰধান আৰু সেইকেইটা সমষ্টিত বিজেপিয়ে এনেদৰে ৰণকৌশল প্ৰস্তুত কৰি মুছলমানৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰিবৰ বাবে আগবাঢ়ি আহিছে বা যুঁজা চলাইছে বুলি কি খবৰ এতিয়া সকলোতে বিয়পি পৰিছে আৰু ইফালে উত্তৰ প্ৰদেশতো এতিয়া বিসম্বাদ দেখিবলৈ পোৱা গৈছে হয়তো উত্তৰ প্ৰদেশৰ বিজেপি চৰকাৰ কিমান দিন টিকিব হয়তো যিকোনো মুহূৰ্ততে ভংগ হ'ব পাৰে যি বিসম্বাদে দেখা দিছে সেই বিসম্বাদৰ পৰিণতি হয়তো চৰকাৰ পতন ঘটিব পাৰে তাকে লৈ চিন্তা চৰ্চা চলিছে আলোচনা চলিছে তাকে লৈ চিন্তিত হৈ পৰিছে এতিয়া বিজেপি চৰকাৰ যোগী আদিত্যনাথ চৰকাৰ গতিকে নিজৰ চৰকাৰ ৰক্ষা কৰিবৰ বাবেই যোগী আদিত্যনাথে এনেদৰে মুছলমানৰ জনপ্ৰতিনিধিক সাক্ষাৎ কৰা পৰিলক্ষিত হৈছে তাৰ পাছতেই নিজৰ চৰকাৰ ৰক্ষা কৰিবলৈ মুছলমানৰ জনপ্ৰতিনিধিক হয়তো এইবাৰ বিজেপিয়ে টিকট প্ৰদান কৰিব যাতে উপ নিৰ্বাচনত লোকসভা নিৰ্বাচনৰ দৰে কোনো ধৰণৰ ফলাফল যাতে নাহে বা মুখ থেকে চা খাবলগীয়া নহয় তাৰ বাবেই এনেদৰে এতিয়া এই পন্থা বা কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে